অসমীয়া মানুহে যে ব্যৱসায় কৰিলে সফল নহয় কিয় সফল নহয় বাৰু আপুনি গম পায়নে প্ৰধান কথাটো হৈছে যে ধৈৰ্য এতিয়া মোক দেখি আমাৰ ঘৰৰ ওচৰৰ ল'ৰাটোৱে অট'খন লৈ আহিলে কিন্তু সেই ল'ৰাটোৱে গম নাপায় যে কোনটো লাইনত যদি মই চলাওঁ অট'খন তেতিয়াহ'লে মই পইচা পাম আৰু মোৰ স্কুল ভাড়া থাকে মোৰ আজি প্ৰায় অট'খন লোৱা প্ৰায় দুবছৰ হৈ গ'ল মোৰ এতিয়া মোৰ লগত মানে ঢেৰ ফোনৰ ভাড়া আছে সি মোৰ লগত এতিয়া আপোনাৰ টকৰি দিব নোৱাৰে এইটো সেইকাৰণে দেখাক দেখি আপুনি কামটো নকৰিব আপোনালোকৰ ঘৰৰ ওচৰত যদি আপোনাৰ দোকানখন খুলিছে আপুনি আকৌ সেই একে দোকানখন নুখুলিব তাৰ চাগে আপোনাৰ মানে হেৰি থাকিব পাৰে তাৰ বহুত আপোনাৰ হেৰি আছে এক্সপিৰিয়েঞ্চ আছে কিন্তু আপোনাৰ এক্সপিৰিয়েঞ্চ যদি নাই তেতিয়াহ'লে আপুনি গেলামালৰ দোকানখন খুলি আপুনি কেতিয়াও উন্নতি কৰিব নোৱাৰিব সেইকাৰণে মেইন কথাটো হ'ল ধৈৰ্য আৰু এটা কথা হ'ল যে আপুনি দেখাক দেখি কাম নকৰিব যদিহে আপোনাৰ সেইটো ক্ষেত্ৰত আচলতে এক্সপিৰিয়েঞ্চ নাই আপুনি যোনটো ক্ষেত্ৰত আপোনাৰ এক্সপিৰিয়েঞ্চ আছে আপুনি সেইটো কামত লাগক নিশ্চয়ভাৱে সফল হ'ব আৰু মেইন মেইন কথাটো হ'ল যে মানে ধৈৰ্য সেই বস্তুটো কিন্তু লাগিবই মানে তেতিয়াহে যিকোনো ব্যৱসায়ত আপুনি সফল হ'ব あれ